Well, video tour iman kini part sai gom paisi sage etu traveling vlog hoy. Yes, more family members ma bhaiti and bhaiti logor eta. Ami ulaisu eta special jagale jot mai jao jao boli bahut din pa akha kori asil. Aru ei dutak moi hai kobole atta ghonta mon please korbole ge hol. Eti ami Dibrugarh pra ulaisu aru amar jatra tu arambho korisu. Well, jagadu khole jam jam boli mai bahut din pa koy asil kintu jam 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 ke thaki goisil. হে অকস্মাতে উলালো ভাইটি লগৰটোৱে কলে কি পলক যাও কালি তো তেনেকে আমি গুটেখন উলাই ললো আৰু হে তেনকা হয় কেতিয়াবা কেতিয়াবা কিছমান জায়গাত আমি জাম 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 বুলি ভাবি থাকোতে যাব নোৱাৰো আৰু কিছমান জায়গাত আমি পৰককে আগদিনাখন কলে পিছদিনাখন উলাই যোৱা হয় আৰু গমেন নাপাওঁ যে কেতিয়া গলো কেতিয়া ঘূৰি আহিলো আহি কিনে আমাৰ হে এক্সপিৰিয়েন্সটো কথা ভাবি কিনে কিমান ভাল লাগে হয়নে এয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি পাৰ কৰি গৈছো আমি ৱেল ডিব্ৰুগড় ইউনিভাৰ্চিটি সঁচাকৈ বহুত ধুনীয়া আপোনালোকে যদি ডিব্ৰুগড়ৰ হয় তেতিয়াহ'লে গম পাই চাগে আৰু বাকী বাহিৰৰ মানুহ যোনবিলাকে আহিছে তেওঁলোকে দেখিছে যদি গম পাইছে ইমান দিনৰ সপোন আছিল ইউনিভাৰ্চিটিখনত পঢ়া ৱেল কিবা কাৰণত মই নোৱাৰিলোঁ ইন ফিউচাৰ আই হোপ কিবা না কিবা ছাবজেক্ট লৈ কিবা না কিবা ৱেইট ইয়াত পঢ়িব পাৰোঁ বা সোমাব পাৰোঁ কিবা কামত হ'লেও এয়াই নন কেবনৰ ব্ৰিজখন ৱেল আপোনালোকে ইয়াত উঠিছে নাই জনাবচোন মই কিন্তু এবাৰে উঠিছোঁ দেই বৰ ভিৰ হৈ আছিল সেইদিনা কিবা এক্সাম হৈছিল চাগে এয়া ইউনিভাৰ্চিটি পাৰ হ'লোঁ যিহেতু ৰাতিপুৱা হৈ আছে সেইকাৰণে ভিৰ বহুত কম মানুহ নাই আমি ঘৰৰ পৰা 7 বজাতে ওলোৱা আৰু এয়া ছেকেণ্ড ব্ৰিজখনৰ নাম মই পাহৰি গ'লোঁ এইখন পাৰ হৈছোঁ এতিয়া যিহেতু ৰাতিপুৱা টাইম আছিল ভাইটিৰ লগতে কৰে যে বলক নাম শুনো আৰু গোটেইকেইটাই নাম শুনাত ব্যস্ত না গাড়ীত কিবা মাত ওলাইছে না কিবা ওলাইছে গোটেইখনে মনে মনে থাকি পৰা নাম শুনি কিনে মনে মনে গৈ আছোঁ আমালোকে বতৰটো তাতে ঠাণ্ডা কৰিছে এই নাম শুনি যোৱাৰ আমেজটোৱে বেলেগ ৱেল মোৰ ভইচটো আজি মাজে মাজে ৰখি যাব পাৰে বা উশাহ নুশাহ লোৱাত মাজত অসুবিধা হ'ব পাৰে কাৰণ মোৰ চৰ্দি হৈ আছে এই ভইচ অফাৰখিনি কৰোঁতে ৱেল গৈছিলোঁ আমি বহুত আগতেই কিন্তু ভিডিঅ'টো মই দিয়াত বহুত দেৰিয়ে হ'ল কাৰণ অক্টোবৰ মাহটো মোৰ একদম ক্ৰিয়েটিভিটি লেভেল একো ফিল কৰা নাছিলোঁ মই ইভেন ইনষ্টাগ্ৰামতো একো দিয়া নাই যিমানখিনি মোৰ ব্ৰেণ্ডৰ পেইড কলাবৰেশ্যন আছে সেইকেইটাহে দিয়া হৈছে খুব কমেই 2 বা 3 ৰীল দিয়া হৈছে সাতটা বজাৰ পৰা ট্ৰেভেল কৰি কৰি এতিয়া পালোহি মৰাণৰ ওচৰত মৰাণৰ ওচৰত পাওঁতে ভাইটি আৰু ভাইটিৰ লগৰটোৱে আমাক হোটেল এখন দেখাওঁতে দেখাওঁতে ইমানেই ব্যস্ত হৈ পৰিল যে মা আৰু মই এনেকৈ ভিডিঅ' তুলি আছিলোঁ তো হোটেলখন বিচাৰোঁতে বিচাৰোঁতে সি এবাৰ ব্ৰেক মাৰি দিলে আৰু সেই ব্ৰেক মাৰোঁতে আমি দুজনে এনেকুৱা হ'ল যেন আমি খিৰিকীৰ ফালৰ পৰা ওলাই ফুৰিম আৰু সেইটো কথা লৈ কিনে বহুত দেৰি আমি হাঁহি থাকিলোঁ ৰাস্তাতে হোটেলখনৰ নাম কিবা চেতিয়া হোটেল নে কি আছিল তো সেইটো কথা কৈ কৈ কিনে গোটেই ৰাস্তাটো আমি হাঁহি আহি গৈ থাকিলোঁ আধা ৰাস্তা আমি সেইটো কথাৰে জপি থাকিলে প্ৰায় 8 বাজিছিল তেতিয়া আমি মৰাণ 8 বাজিছিল আমি মৰাণত পাইছিলোঁ স্কুলৰ ষ্টুডেণ্টবোৰ বা কলেজৰ ষ্টুডেণ্টবোৰ চাই কিনে আগৰ দিনবোৰ ইমান মনত পৰে ৰাতিপুৱা সোনকালে উঠি কিনে আমি খোৱা বোৱা তেতিয়া মানে সেই দিনবোৰ এনেকুৱা আছিল যে ৰাতিপুৱা 7 বজাত আমি ভাত খাই কিনে ওলাব পাৰোঁ এয়া গৈ থাকোঁতে ফাইনেলি ৰ'দ পৰিছে ৰাতিপুৱা ৰ'দটো যে ইমান মজা লাগে যেতিয়া গাত পৰে বতৰৰ লগত দেখিছে নহয় গান কেনেকৈ সলনি হৈছে এই হৰিনাম গৈ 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 এবাৰ জুবিন পালোঁগৈ আৰু গোটেইকেইটা হৈছোঁ জুবিনৰ ডাঙৰ ফেন তো গোটেই ৰাস্তাটোত আধা ৰাস্তাটোত আমি জুবিনৰ ছঙে শুনি গ'লোঁ এয়া গড়গাঁও পাইছোঁহি ৱেল গড়গাঁও কলেজখন চাগে আপোনালোকে দেখিছে মই হাই ছেকেণ্ডেৰীৰ পিছত আহিছিলোঁ চাগে এডমিশ্যনৰ কাৰণে ইয়াতোহে এডমিশ্যন নোলোৱা হ'ল কিবা কাৰণৰ কাৰণে ৱেল নাজিৰা পাবলৈ হৈছেহি আমি যিহেতু পাইছোঁহি কৈ দিছোঁ যে আমি নাজিৰাৰ অগ্নিনাভ মন্দিৰলৈ গৈ আছোঁ ৱেল এই মন্দিৰত যোৱা আমাৰ মাৰ বহুত বেছি ইচ্ছা আছিল আমাক কৈয়ে থাকে সদায় যাব লাগে ইভেন মোৰ মাদাৰ ইন ল যোন হয় তেওঁৰো বহুত ইচ্ছা আছিল যিহেতু তেওঁ আহিব নোৱাৰে তেওঁ অপাৰেশ্যনৰ কাৰণে তো তেওঁ মোক যিমানখিনি পাৰে সিমানখিনি মানে
শৰাই হিচাপে দি পঠিয়াইছে মোৰ হাতৰ পৰাই দিবলৈ কৈছে আৰু তেনেকৈ আমি আমাৰ ডেষ্টিনেশ্যন লাহে লাহে পাইছিলোঁহি আৰু এয়া মন্দিৰৰ কাষত মানুহবোৰ দেখি আছোঁ গাড়ী থ'বলৈ আমি জেগা পোৱা নাছিলোঁ কাৰণে গোটেই ৰাস্তাটো আমি ঘূৰি ফুৰিবলগীয়া হৈছে এয়া মন্দিৰত সোমোৱা আগত মুহূৰ্তত তাত সোমাই গৈ দেখিছোঁ ইমান গাল ভিৰ গোটেইখনে লাইন পাতাত লাগিলোঁ আৰু কোনটো লাইন ক'ত গৈছে প্ৰথমতে চোৱাই নাছিলোঁ আমি সেই ভাইটি আৰু মই সোমালোঁ এই সেৱা লোৱা লাইনত মা আছিল ইফালে লাইন এটাত সেৱা লোৱাৰ পিছত আমি প্ৰসাদ লোৱা লাইনত ৰখি আছোঁ ভাইটিহঁতে তেওঁ শিখা বৰ্মা বুলিয়ে কৈছোঁ আৰু বৰ্মাক লগ পোৱা লাইনত ৰখি আছিলে লাইন যিহেতু বহুত দীঘল সেইকাৰণে গোটেইকেইটাই বেলেগ বেলেগ লাইনত ৰখি আছিলোঁ মন্দিৰৰ ভিতৰত মন্দিৰৰ ওচৰত বা তেওঁৰ ওচৰত কোনো ভিডিঅ' বা ফটো ল'ব নোৱাৰে বাট কোনোবাই যদি ভিডিঅ' কলত সেৱা ল'ব খোজে তেওঁলোকে কৰিব পাৰে মোৰ ফিয়ঞ্চে ফেমিলি গোটেই মেম্বাৰ্ছবিলাকে তেনেকৈ সেৱা ল'লে আমি অহাৰ মুহূৰ্তত কেইখনমান ফটো তুলিলোঁ এয়া গৈ থকা টাইমত আমি যিহেতু ৰাতিপুৱাৰ পৰা একো নাই খোৱা খাবলৈ জেগা বিচাৰি বিচাৰি ওলাই গৈ কিনে একেবাৰে মৰাণ পালোঁগৈ মৰাণ পাওঁতে পাওঁতে আমাৰ ৰাতিয়েই হৈ গ'লগৈ তাত আমি পাওঁতে 9:30 বাজিছিল আৰু 9:30 পৰা আমি 3:30-4:00 গোটেই দিনটো থিয় হৈয়ে থাকিলোঁ একো নোখোৱাকৈ কিন্তু আমাৰ অকণো ভাগৰ নালাগিল হয়তো মোৰ অলপ মাইগ্ৰেইন প্ৰব্লেম আছে কাৰণে মোৰ মাজত অলপ মাথাটো বিষাইছিল কিন্তু তেওঁৰ প্ৰসাদ অলপ খাই দিয়া লগালগ মোৰ মাথা বিষটো ঠিক হৈ গ'ল আমি সেইটো কথাই মানে আহি থাকোঁতে পাতি পাতি আহি আছিলোঁ যে গোটেইকেইটাই যে কেনেকৈ ইমান সময় আমি তেনেকৈ ৰখি থাকিব পাৰিলোঁ আৰু মনটো তাত সেৱা লোৱাৰ পিছত ইমানেই ভাল লাগি আহিছিল যে একো ক'ব পৰা নাছিলোঁ এয়া খোৱা জেগা বিচাৰি বিচাৰি আমি মৰাণ পালোঁহি মৰাণত আহি কিনে আমি জুইহাল নামৰ ৰেষ্টুৰেণ্টখনত সোমালোঁ উফ তাৰ খানা ইমান সোৱাদ আছিল আৰু ওপৰতে প্ৰাইচখিনিও বহুত ঠিক আছিল তেওঁৰ অ'নাৰজনক লগ পায়ো বহুত ভাল লাগিল তেওঁৰ লগত কথা পাতি গম পালোঁ যে তেওঁ আমাৰ দেউতাহঁতৰ গাঁওখনৰ ফালৰে কোনোবা হয় তাৰপিছত এয়া লাষ্টত আমি ঘৰলৈ আহি থকা টাইমত ঘৰলৈ আহি থকা টাইমত আৰু কিয়েনো আৰু চবৰে ভাগৰ জোকৰ লাগি একদম যেন তেন কেতিয়া ঘৰ পাওঁগৈ নিচিনা লাগিছে ওপৰতে ভাত ইমান গাল গাল খাই ল'লোঁ গোটেইকেইটাই যে কেৰেলা হাপকেইটাৰ নিচিনা গাড়ীত পৰি আছিলোঁ ঘৰ অহা লগালগ ভাইটিক আৰু মোক মায়ে নিজৰ জোঁৱাইকলৈ প্ৰসাদ দিবলৈ পঠিয়ালে ৱেল তাত গ'লোঁ তাত যোৱাৰ পিছত একো ৰেকৰ্ড কৰিবলৈ নহ'ল কাৰণ তাত মানুহৰ লগত কথা পাতোঁতে টাইমটো গ'লগৈ এয়া ঘূৰি অহা টাইমত ৱেল আজিলৈ ইমানেই আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে যদি ভাল পালে আপোনালোকে নিশ্চয় জনাব যাতে মই আৰু সাহস পাওঁ ফিউচাৰত এনেকুৱা ভিডিঅ' দিবলৈ